সকলো ভাষাৰ নিজৰ নিজৰ সুৰ থাকে আৰু ভাষাটো শুৱলা কৰিবৰ কাৰণে সেই সুৰবিলাক দৰকাৰী কিন্তু অসমীয়া ভাষাৰ যিকেইটা সুৰ সেইটো ইংলিছৰ সুৰ নহয় তুমি যদি সেইটো ভাষা অসমীয়াৰ সুৰ এটা যদি ইংলিছৰ এটা সেন্টেন্সত তুমি সুপাৰ ইম্পোজ কৰি দিয়া বহুৱাই দিয়া তেতিয়াহ'লে ইংলিছ যাৰ মাতৃভাষা সি শুনিলে অলপমান আচহুৱা পাব ভাষাটো গতিকে আমি কোনটো ভাষাৰ কি টিউন আছে কেনেকৈ আমি সেইখিনি শিকিব পাৰো কেনেকৈ আমি সেইখিনি প্ৰপাৰলি ক'ব পাৰো এইটো খুব ইম্পৰ্টেণ্ট চ' we have to learn not just the words ইংলিছৰ শব্দবিলাকতো শিকিবই লাগিব তাৰ লগত সেই শব্দবিলাক কেনেকৈ একেলগে অনা যায় অৰ্থাৎ শুদ্ধ বাক্য এটা কেনেকৈ প্ৰস্তুত কৰা যায় how to write a correct sentence how to speak the language correctly সেইখিনি বস্তু আমাৰ 2 নম্বৰত আহিব 3 নম্বৰত আহিব এটা সুপ্ৰা সেগমেন্টাল ফিচাৰ্স বুলি কয় এইটো তোমালোকে ভয় খাব নালাগে শুনিবলৈ বৰ ডাঙৰ শব্দ কিন্তু আচলতে একদম সৰু কথা এটা যেনে মই এতিয়া সুৰটোৰ কথা ক'লো সেই সুৰৰ কথা আছে ষ্ট্ৰেছ বুলি এটা বস্তু আছে এটা সৰু সৰু কথা আমি পৰৱৰ্তী ক্লাছত যেতিয়া when I'm teaching you in detail তেতিয়া আমি এইবিলাকলৈ যাম আৰু তেতিয়া দেখিবা একেবাৰে সহজ একো ভয় খাবলগীয়া বস্তু নহয় শুনিবলৈ অলপমান ভয় লাগে কাৰণ আমি আগতে শুনা নাই আৰু সেইখিনি হৈ যোৱাৰ পিছত টোটেল কমিউনিকেশ্যন কেনেকৈ সেইখিনি বস্তু আমাৰ লাগিব আৰু যতদূৰ সম্ভৱ মই চেষ্টা কৰিম তোমালোকে পাব্লিক স্পিকিং কেনেকৈ কৰিব পাৰা ইণ্টাৰভিউ এটা কেনেকৈ ফেচ কৰিব পাৰা কোনোবাই তোমাক প্ৰশ্ন এটা সুধিলে তুমি কি ধৰণে তোমাকে ডাঙৰ মানুহে সুধিলে তুমি কি ধৰণে প্ৰশ্নৰ উত্তৰ দিবা তোমাৰ ভাইটি বা ভণ্টিয়ে সুধিলে তুমি কি ধৰণে প্ৰশ্নৰ উত্তৰ দিবা এনেকৈ মানুহৰ লগত ৰিয়েক্ট কৰিব লাগে ইণ্টাৰেক্ট কৰিব লাগে এইবিলাক বস্তু পাৰিলে মই শেষৰ ফাললৈ তোমালোকক একদম ভালকে যিমান ভালকে মই পাৰো সিমান ভালকে মই শিকাম কিন্তু এট দ্য মোমেণ্ট আৰম্ভণিত তোমালোকক কিছুমান বেছিক দুৱাৰ খিৰিকী কিছুমান খুলি দিব বিচাৰিছো যাতে তোমালোকে তাৰ পৰা বাহিৰলৈ চাই কি দেখা সেইবিলাক তোমালোকে লক্ষ্য কৰিব পাৰা চকুৰ আগত কি আছে তোমালোকে হয়তো সেইবিলাক বস্তু কেতিয়াও মন কৰা নাই দেখা আৰু মন কৰা দুটা বেলেগ কথা হয় নহয় তোমাৰ ঘৰৰ সন্মুখত যিটো ঘৰ আছে তুমি সদায় দেখি আছা হয়নে তাৰ বাওঁফালৰ খুঁটাৰ একদম ওপৰত অকমান চিমেণ্ট এৰাই আছে নে নাই তুমি মন কৰিছা জানো সেইটোৱে দেখা আৰু মন কৰাৰ মাজত ডিফাৰেন্স সৰু কথাবিলাক আমি প্ৰায় মন নকৰো এতিয়া যিখিনি কথা আমাৰ ইমিডিয়েটলি ইম্পৰ্টেণ্ট এট দিছ মোমেণ্ট ইন টাইম যিখিনি কথা আমাৰ আটাইতকৈ ইম্পৰ্টেণ্ট মই সেইবিলাক বস্তুৰ বিষয়ে তোমালোকক ক'ম ফাৰ্ষ্ট অফ অল মই ক'লো যে ভয়টো ভাঙা ইংলিছলৈ ভয় নকৰিবা কেতিয়াও এবাৰ যেতিয়া ভাবিলো যে মই অকল কমিউনিকেট কৰিব বিচাৰিছো তেতিয়া এই সৰু সৰু যিবিলাক কথা সেইবিলাক কথা ইমিডিয়েটলি নাহে সেইবিলাক আহিব পিছত এজ আই ছেড তোমালোকে খালি বস্তুখিনি যাতে মন কৰিব পাৰা লক্ষ্য কৰিব পাৰা সেইটো কৰিবৰ কাৰণে কি কৰিব লাগিব মেইন কথা হৈছে ভাষাটো তুমি কিতাপ এখন পঢ়ি গ্ৰামাৰৰ কিতাপ এখন পঢ়ি চকুৰে নচলিব চকুৰে কোনেও পঢ়িব নোৱাৰে নতুন ভাষা আয়ত্ত কৰিব পঢ়িব নোৱাৰে নহয় চৰি আই এম চৰি চকুৰে ভাষা আয়ত্ত নকৰে ভাষা সদায় কাণেৰে আয়ত্ত কৰে that is the most important thing অৰ্থাৎ তুমি যিমানে শুনিবা ভাষাটো যিমানে শুনিবা আৰু not just listening to anybody you should try to listen to good speakers who speak good English listen to them সেইটো যেতিয়া কৰিবা কি হ'ব লাহে লাহে আৰু তুমি মানে মন কৰি শুনিব লাগিব শব্দটো শুনিলে নহ'ব ভালকে কথাটো কি ধৰণে কৈছে উচ্চাৰণটো প্ৰকৃততে কি ধৰণৰ আৰু মই কোৱা আৰু তুমি কোৱাৰ মাজত পাৰ্থক্যটো কি বা মই কোৱা বা তেখেতে কোৱাৰ মাজত পাৰ্থক্যটো কি সেই পাৰ্থক্য ডিফাৰেন্স ইউ হেভ টু আণ্ডাৰষ্টেণ্ড দ্য ডিফাৰেন্স মই এটা সৰু উদাহৰণ এটা দিওঁ লেট মি ৰাইট ইট ডাউন মই যেতিয়া ষ্টুডেণ্ট আছিলোঁ নিজে I was very fond of tongue twisters লাই পুলি লৰাই ৰুলো লৰাই লফা এইবিলাক বৰ ভাল পাইছিলোঁ তো ইংলিছত এটা টাং টুইষ্টাৰ এদিন মই পালোঁ
পাই পেলাই মই কলেজলৈ লৈ গ'লো মোৰ বন্ধুবিলাকৰ লগত শ্বেয়াৰ কৰিবলৈ। সিহঁতে কিন্তু মানে মই ইংলিছৰ ষ্টুডেণ্ট আছিলোঁ, মোৰ বন্ধুকেইজন ইংলিছৰ নাছিলে, আৰু গতিকে তেওঁলোকে ঠিক প্ৰপাৰ ইংলিছ কি ধৰণে কয় বা হেৰি কৰে সেইবিলাকত তেওঁলোকে ইমান গুৰুত্ব দিয়া নাছিলে। চ' the tongue twister I had was, I hope you can see this. দেখিছানে? এতিয়া এই বস্তুটো, এই কথাটো ইংলিছত কেনেকে কয়? ফিছ চচ শ্বপ। ভালকে শুনা, ফিছ চচ শ্বপ। আৰু মোৰ যিকেইজন বন্ধু আছিলে তেওঁলোকে আহি পেলাই প্ৰথমতে দেখি পেলাই কি বৰ ডাঙৰ ফিছ চচ শ্বপ, ফিছ চচ শ্বপ। কিয়? কাৰণ তেওঁলোকে শব্দটো শুনা নাই, অৰ্থটোৰ কথা ভাবি আছে। Sorry. Fish. Fish. Sauce. Shop. যেতিয়া অকল অৰ্থটোৰ কথা ভাবিবা তেতিয়া এইটোলৈ মনত পৰিব, মাছটোলৈ মনত পৰিব, চচৰ বটলটোলৈ মনত পৰিব, দোকানখনলৈ মনত পৰিব। গতিকে তোমালোকে শব্দকেইটা ডাইৰেক্টলি ইমেজটো অফ দি অবজেক্ট, যিটো বস্তুৰ কথা কৈছা সেইটোৰ কথা ভবা যায়। নৰ্মেলি সেইটোৱে হয়, চাইকলজিকেল প্ৰচেছটোৱে তেনেকুৱা। কিন্তু ঘটনাটো হৈছে ভাষা এটা ভালকে শিকিবলৈ হ'লে অকল শব্দকেইটা কি অবজেক্ট বুজায় সেইটো হ'লেই নহ'ব। আৰু এইটো হোৱাৰ এটা কাৰণো আছে। আমাৰ ভাৰ্নাকুলাৰ মিডিয়াম স্কুলবিলাকত CAT কেট মানে মেকুৰী, কেট মানে মেকুৰী, সেইটো এই মানে মেকুৰীটো যিটো ট্ৰান্সলেট কৰাৰ যিটো আমাৰ এটা হেৰি আছে, হেবিট আছে, সেই হেবিটটোৰ কাৰণে আমি শব্দটোৰ গুৰুত্ব একেবাৰেই নিদিওঁ, আমি অবজেক্টটোত গুৰুত্ব দিওঁ। আৰু সেই ধৰণে ভাষা শিকিলে ঠিক আছে, শব্দকেইটা হয়তো ঠিকেই হ'ব, কিন্তু শব্দৰ উচ্চাৰণ কেতিয়াও ঠিক নহয়। আৰু যেতিয়া উচ্চাৰণ ঠিক নহয় তেতিয়া আমাৰ কি হয়? ক'বলৈ ভয় লাগে, ভাষা এটা ক'বলৈ আমাৰ সংকোচ হয়। সেই বস্তুটো ভাঙিবলৈ হ'লে প্ৰথম কথা হৈছে শুনিব লাগিব, ভাল ইংলিছ শুনিব লাগিব। আৰু শুনি পেলাই তোমাৰ নিজৰ ইংলিছটো তাৰ লগত তুলনা কৰিব লাগিব, যে মই কোৱাটো কিয় ইমান বেলেগ শুনে, কি হৈছে, কি ডিফাৰেঞ্চটো ক'ত আছে, ক'ত পাৰ্থক্য হ'ল, মই কি ভুলকে ক'লো, এই বস্তুটো আহিব লাগিব। যেতিয়া শুনি শুনি যেতিয়া ভাষাটো শিকিবা তেতিয়া খুব বেছি ভালকে শিকিব পাৰিবা, কাৰেক্টলি শিকিব পাৰিবা। আৰু যেতিয়া সেই যিবিলাক সৰু মই যিখিনি কথা কৈছো ইণ্টনেশ্যন বা তেনেকুৱা কথা, সেইখিনি অট'মেটিকলি আহি যাব। বেলেগে আৰু হেৰি কৰিব দৰকাৰ নাই, বেলেগে চিন্তা কৰিবলৈ দৰকাৰ নাই, পেৰেলেলি গোটেইখিনি কথা একেলগে শিকি যাবা। খালি প্ৰথম কথাটো হৈছে ভয়টো ভাঙি লোৱা। গতিকে মই আশা কৰিছো যে তোমালোকে আজি যিখিনি কথা তোমালোকে এতিয়া শুনিলা তাৰ পৰা এটলিষ্ট বুজি পাইছা যে শিকাৰ এটা উপায় আছে, স্পোকেন ইংলিছ শিকাৰ এটা উপায় আছে, কমিউনিকেশ্যন স্কিলছ বঢ়োৱাৰ উপায় এটা আছে। আৰু মই আৰু এটা সৰু এটা উদাহৰণ দিব খুজিছো, তোমালোকে দিনটোত যিমানখিনি কথা ব্যৱহাৰ কৰা, যিমানখিনি বাক্য শব্দ তোমালোকে ব্যৱহাৰ কৰা, তাৰে দেখোন আধাতকে বেছি ইংলিছতে কোৱা। কেতিয়াবা ভাবি চাইছানে? ফেনৰ ছুইচটো দি দেচোন, লাইটৰ ছুইচটো দি দেচোন, লাইটটো অন কৰি দেচোন, মোৰ ফোনটো ৰিচাৰ্জ কৰিবলৈ লাগিব, বেটেৰী কমি আছে, মোৰ টাচ স্ক্ৰীনখন শ্ল' হৈ গৈছে, ছাৰ্ভিচ চেণ্টাৰত দিব লাগিব। কিমানকেইটা ইংলিছ শব্দ ইয়াত ক'লো আমি? মই হোৱাটছএপ কৰিম তোমাক, নম্বৰটো, মোৰ ফ্ৰেণ্ডৰ নম্বৰটো তোমাক হোৱাটছএপ কৰি দিম, মই লিংকটো তোমালৈ পঠিয়াই আছো, এইটো ৱেবছাইটত গৈ চাইছানে? কিমানটা ইংলিছ শব্দ আমি ইয়াৰ মাজতে বেছে। গতিকে ইংলিছ শব্দবিলাক তোমালোকৰ আছেই, সেইখিনি কেনেকে সজাই পৰাই একেলগে আনি পেলাই আমি শুৱলা ভাষাত ক'ব পাৰো, সেইটোহে শিকিবলৈ আছে।
গতিকে বিশেষ একো শিকিবলৈ নাই, ভয় কৰিবলগীয়া একোৱেই নাই। It is very, very, very easy. Okay? It's very easy. Just keep an open mind. মনটো খুলি ৰাখা, মনৰ দুৱাৰ সদায় খোলা ৰাখা, আৰু কাণৰ দুৱাৰ খোলা ৰাখা। এবাৰ এইটো ভালকে তোমালোকে যেতিয়া শুনিবলৈ শিকিবা, আৰু শুনি পেলাই সেইটো ক'বলৈ শিকিবা, যিটো শুনিছা একজেক্টলি ৰিপ্ৰডিউচ কৰিবলৈ শিকিবা, তেতিয়া দেখিবা ভাষাটো ইজিলি। মাতৃভাষা কেনেকে শিকিছিলা? দেউতা মায়ে কিবা অসমীয়া ব্যাকৰণৰ কিতাপ লৈ পেলাই পঢ়াইছিলে নেকি মাত ফুটাৰ লগে লগে? নহয় না। ওচৰৰ ডাঙৰ মানুহবিলাকে যিবিলাক শব্দ কৈ থাকে, তুমি সেইবিলাক শব্দ বুজিও নোপোৱা বাচ্চা হিচাপে, বেবী হিচাপে। তাকে অনুকৰণ কৰা, অনুকৰণ কৰি কৰি আগত বেবী টক যিটো আমি কওঁ, সৰু ল'ৰা ছোৱালীয়ে যে উচ্চাৰণ ভুল কৰি পেলাই যে কথা কয়, আমাৰ খুব মৰম লাগে। চ' যি কেঁচুৱা ল'ৰা ছোৱালী যেনেকে কয়, এতিয়া শব্দকেইটা ঠিকেই আছে কিন্তু উচ্চাৰণটো একেবাৰে ভুল, আমাৰ খুব মৰম লাগে সেইটো। ঠিক সেইধৰণে আমি প্ৰথমতে যেতিয়া ইংলিছ শিকিম, আমাৰো শব্দবিলাকৰ উচ্চাৰণ ভুল হ'ব। আৰু ইয়াৰ এইটো হোৱাৰ আৰু এটা কাৰণ আছে কি, যিকেইটা শব্দ অসমীয়াত আছে হয়তো ইংলিছত তাৰ আটাইকেইটা শব্দ নাই, বা ইংলিছৰ যিকেইটা শব্দ আছে তাৰ দুটামান শব্দ আমাৰ অসমীয়াত নাই। এই ধৰণৰ কথা হয় যেতিয়া আমি ফৰেইন লেংগুৱেজ শিকো। But the good news is that অসমীয়াৰ প্ৰেক্টিকেলি গোটেইখিনি শব্দ, বা ইংলিছৰ প্ৰেক্টিকেলি গোটেইখিনি শব্দ অসমীয়াত আছে, এটা বা দুটা শব্দ বাদ দি বাকী গোটেইখিনি আমাৰ আছে। আমাৰ স্বৰবৰ্ণ আৰু ব্যঞ্জন বৰ্ণখিনি মিলাই আমাৰ প্ৰেক্টিকেলি গোটেইখিনি শব্দই আমাৰ আছে। য'ত নেকি অসমীয়া কিছুমান শব্দ যেনে ভ, ধ, ঘ, এইকেইটা ব্ৰিটিছ মানুহে ক'ব নোৱাৰে। ভটো তাহাঁতৰ ব হৈ যায়, ধটো তাহাঁতৰ দ হৈ যায়, ঘটো তাহাঁতৰ গ হৈ যায়। ডিব্ৰুগড়ৰ ওচৰত এখন চাহ বাগিচা আছে, নামটো ঘূৰণীয়া। ঘূৰণীয়াটো চাহবিলাক সদায় ঘূৰণীয়া ঘূৰণীয়া বুলি কয়, ভাতটো সদায় বাট বুলি কয়। গতিকে তেনেকুৱা ধৰণৰ, সঁচা কথা ক'বলৈ গ'লে তেওঁলোকে আমাৰ ভাষাটো শিকিবলৈ বেছি অসুবিধা, আমাৰ ইমান অসুবিধা নহয়। চ' এইখিনি কথা মনত ৰাখিবা যে কাণেৰে যেতিয়া নিজেই ভাষাটো শিকিবলৈ চেষ্টা কৰিবা, চকুৰে নহয়, কিতাপ পঢ়ি পেলাই, মানে গ্ৰামাৰ কিতাপ পঢ়ি পেলাই নহয়, কাণেৰে যেতিয়া ভাষা আয়ত্ত কৰিবলৈ চেষ্টা কৰিবা, it will be faster, it will be more effective, and it will always be better. গতিকে সেই কথাটো মানে মেইনলি সেই কথাটো মনত ৰাখিবা। আৰু এটা কথা, আজি মই বেছিভাগ কথা অসমীয়াতে ক'লো, বাট এজ উই প্ৰগ্ৰেছ, আমি যিমান আগবাঢ়ি গৈ থাকিম, I will start using more and more and more English and speak less and less and less Assamese. এইটো কিহৰ কাৰণে? কাৰণ মই কৈছো শুনিব লাগিব, ভাষাটো শুনিব লাগিব। I will try to keep the language as simple as possible. আৰু এটা কথা মনত ৰাখিবা, ভাল ইংলিছ ক'বৰ কাৰণে দুৰ্দান্ত শব্দ কিছুমান বিচাৰি ফুৰিব কোনো দৰকাৰ নাই। The best English is always the simplest English. যেনে ধৰি লোৱা, বাইবেলখনৰ কথাকে কৈছো, খ্ৰীষ্টিয়ান বাইবেলখনৰ কথা, তাৰ যিটো আৰম্ভণি জেনেচিছ, তাত লিখা আছে, God said, let there be light, and there was light. Can we say this in simpler English? It's not possible. God said, let there be light, and there was light. And God saw light was good. And God separated the light from the darkness. And there was day, and there was night. এইটো তুমি আৰু সৰল কৰিব নোৱাৰা, এইখিনি ইংলিছে আটাইতকৈ সৰল ইংলিছ। গোটেই বাইবেলখন এইটো ইংলিছতে লিখা হৈছে। আৰু এই সৰল ভাষাটোৱে কি কৰিছে, খ্ৰীষ্টিয়ান যিটো ফিলচফি, something as heavy, as deep, as profound as philosophy, is carried on the back of this language. এই ভাষাটোৱে বহন কৰি আহিছে এই গোটেই ফিলচফি। গতিকে it is not necessary to learn difficult words. The simplest words, the simplest sentences are the best means of communication. বুজি পালা? তো আজি এইটো ইন্ট্ৰডাক্টৰী ক্লাছ আছিলে। I hope তোমালোকে নতুন নতুন কিছুমান দিশ দেখা পাইছা, যিবিলাকত আমি ভৱিষ্যতে আৰু কাম কৰিম। আৰু I hope you are feeling positive about this, that yes, I can do this. Right? If you're feeling positive, then that's the way to go. And remember, it's just a language. It cannot keep you up. You are going to master this language.
Begin on this positive note. Keep your minds positive, keep your mind happy, and all the best. We'll meet again. Bye bye.